হেল্ল' দোস্তো, কি খবৰ চবৰে? ডিব্ৰুগড় ডাইকত কুমধান খাবলৈ আহিলোঁ। মানে কথাটো হ'ল, আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিত আহিছিলোঁ কামত। তাতে কাম কৰি শেষ হোৱাৰ পিছত ভাবিলোঁ ডাইকৰ ফালেও হৈ আহোঁগৈ। যিহেতু ইয়াত নাহাকে ডিব্ৰুগড়খন ইনকমপ্লিট যেনহে লাগে। চাওকচোন কিমান ধুনীয়া লাগিছে ডাইকখন, কিনাৰতে ব্ৰহ্মপুত্ৰৰ কিনাৰতে কিমান ধুনীয়া পৰিৱেশ। ইয়াতে আৰু কুমধান খাবলৈ দাদাজনক ক'লোঁ বনাই দিবলৈ, দাদাই ধুনীয়াকৈ বনাই দিলে। আপোনালোকে যদি ইয়ালৈ অহা নাই, এবাৰ হ'লেও ডিব্ৰুগড় ডাইকৰ পিনে আহিবচোন। আপোনালোক আহিলে সন্ধিয়া সময়ত আহিব পাৰিলে, সন্ধিয়া সময়ত আহিলে আপোনালোকে ভাল পাব, মানুহ বেছি হয়, ব্ৰহ্মপুত্ৰ বতাহ ল'বলৈ আহে, আৰু স্কুলৰ কলেজৰ ষ্টুডেণ্টবিলাকো আহে ফুৰিবলৈ। যিহেতু দিয়ক আৰু, মই খাওঁ আৰু এনজয় কৰোঁ, আপোনালোকো আহিব খাব। থেংক ইউ, বাই বাই।